নমস্কাৰ ডিজিটেল আসাম টোপেনৰ চেনেলটো এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। আৰু আজি এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আপোনালোকে ছোলাৰ ৰুফটপৰ কাৰণে কেনেকৈ এপ্লাই কৰিব পাৰিব অনলাইন থ্ৰুদি। গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে শেষলৈকে চাব, অকণমানো স্কিপ নকৰাকৈ। আপোনালোকে ভিডিঅ' যদি সম্পূৰ্ণ নাচায় তেতিয়াহ'লে আপোনালোকে বহুতখিনি কথা মিছ কৰিব আৰু আপোনালোকে পিছত কমেণ্ট কৰিব যে এইটো বস্তু কিয় হোৱা নাই। গতিকে তাৰ কাৰণে এতিয়া আপুনি প্ৰথমে যাব লাগিব এটা ৱেবছাইটৰ যিটো গতিকে এতিয়া আপুনি যাব লাগিব এটা ৱেবছাইটলৈ, যিটো ৱেবছাইটৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। আৰু ৱেবছাইটটোৰ নাম হৈছে ছোলাৰ ৰুফটপ .gov.in। আপোনালোকে ৱেবছাইটটোত প্ৰথমে গৈ ল'ব, তাৰপাছত যোৱাৰ পিছত আপোনালোকে এই সম্পূৰ্ণ ইণ্টাৰফেচটো এনেকৈ ওলাই যাব। তাৰপৰা আপুনি তললৈ আহিব, তললৈ অহাৰ পিছত আপুনি ইয়াত দেখিছে এপ্লাই ফৰ ছোলাৰ ৰুফটপ, ছোলাৰ ৰুফটপ কেলকুলেটাৰ। আপুনি এই প্ৰথম অপশ্যনটো ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে সম্পূৰ্ণ এখন লিষ্ট পাব এনেকৈ। এই লিষ্টখনত আপুনি আসামটো বিচাৰিব, আপুনি চাবে 3 নম্বৰত আসাম আছে। তাৰপৰা আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কোম্পানী লিমিটেড, ইয়াত আপুনি ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ লগে লগে আপুনি বেলেগ এটা ৱেবছাইটত আহি যাব। এই ৱেবছাইটটোত অহাৰ লগে লগে আপুনি চাব পাৰে ডিস্কভাৰ্ড ৰেট এণ্ড এপ্লাইবল ছাবচিডি আণ্ডাৰ 2 MW গ্ৰীড কানেকশ্যন ৰুফটপ ছোলাৰ প্ৰগ্ৰেম। মানে আপোনাৰ টোটেল কেপাচিটি, তাৰপৰা এফালে আপুনি ৰেটটো পাব, এফালে এপ্লাইবল ছাবচিডি। আপোনাক এটা কথা কৈ দিছোঁ, আপুনি যিটো এই ছোলাৰ আপুনি যিটো ৰুফটপৰ কাৰণে এপ্লাই কৰিব, এইটো নহয় যে এইটো আপুনি সম্পূৰ্ণৰূপে ফ্ৰী, তেনেকুৱা কোনো কথা নহয়। আপোনাৰ ইয়াত এটা ছাবচিডি দিব চৰকাৰে। ধৰি লওক মই আপোনাক এটা উদাহৰণ দিছোঁ, আপোনাৰ ধৰি লওক বস্তুটোৰ দাম 25,000 টকা, ছাবচিডি আপোনাক ধৰি লওক আপুনি 10,000 টকা আপোনাক ছাবচিডি দিছে, তেতিয়াহ'লে আপোনালোকে বস্তুটো 15,000 টকা দিব লাগিব। ঠিক তেনেদৰে ইয়াত আপোনাৰ সম্পূৰ্ণৰূপে বস্তুটো বুজাই থোৱা আছে, গতিকে আপুনি ইয়াত পঢ়ি চাব পাৰে। যদি সবিশেষ জানিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ওচৰৰ আপোনাৰ যোনটো অফিচ আছে আপোনাৰ APDCLৰ, তাত গৈ মেলি আপোনালোকে সুধিবগৈ পাৰে ভালকৈ। কিন্তু আপোনালোকে এইটো নাভাবিব যে এইটো সম্পূৰ্ণৰূপে আপোনালোকক ফ্ৰী দিব, ঠিক আছে। তারপর আপনি আমি দেখিলে এইটো লাই তললে আহি গল। তললে দেখা দেখিছে মেইন অপারেশন আপনি ইয়াত পাব। ইয়াত আপনি লগ ইন করব, তেতিয়া যদি আপনি আগত রেজিস্টার করে দিয়েছে। ইয়াত আপনি আৰু এটা কথা কৈ দিছোঁ যে আপুনি ইয়াত অফলাইনো এপ্লাই কৰিব পাৰিব। যদি আপুনি বিচাৰে অফলাইন কেনেকৈ এপ্লাই কৰিব লাগে, কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। মই নিশ্চয় অহাকালি এটা নতুনকৈ ভিডিঅ' আপোনাক বনাই দেখুৱাই দিম যে কেনেকৈ আপুনি অফলাইন এপ্লাই কৰিব পাৰিব, ঠিক আছে। যদি আপুনি কমেণ্ট কৰে মই তেতিয়াহে আপোনাক ভিডিঅ'টো বনাই দেখুৱাম। এতিয়া আপুনি চাব পাৰে ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো আপুনি ক্লিক কৰি দিব। ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ অলপ দেৰি ছাইটটো লোড হ'ব। লোড হোৱাৰ পিছত আপুনি ইয়াত পাব চুজ এনি ওৱান অপশ্যন। ইয়াত আপুনি যদি কনজিউমাৰ, মানে আপুনি যদি নতুনকৈ এপ্লাই কৰিছে, তেতিয়াহ'লে কনজিউমাৰ অপশ্যনটোত ক্লিক কৰিব। যদি আপুনি আপোনাৰ ছোলাৰ কিবা বস্তু আছে তেতিয়া বিক্ৰী কৰিব যদি বিচাৰে তেতিয়া ভেণ্ডাৰত ক্লিক কৰিব। এতিয়া আমি কনজিউমাৰ, সেইকাৰণে কনজিউমাৰ ক্লিক কৰিম। তাৰপৰা ইয়াত চাওক আপুনি নাম দিব লাগিব, ইমেইল আইডিটো দিব লাগিব, আপোনাৰ কনজিউমাৰ নাম্বাৰ যিটো আপোনাৰ বিলখনত থাকে দিব লাগিব, চাব ডিভিজনটো আপুনি ছিলেক্ট কৰি ল'ব ইয়াত। তাৰপৰা আপোনাৰ মোবাইল নম্বৰটো দিব লাগিব, এড্ৰেছটো আপুনি দিব সম্পূৰ্ণভাৱে, পাছৱৰ্ড এটা ক্ৰিয়েট কৰিব লাগিব। পাছৱৰ্ডটো এনেকুৱা হ'ব লাগিব, ধৰি লওক আপুনি @ দিলে, তাৰপৰা আপোনাৰ নাম ধৰি লওক অনিল, অনিলৰ আপুনি A2 কেপিটেল লেটাৰ দিলে, তাৰপৰা আপুনি বাকীকেইটা স্মল লেটাৰ দি তাৰপৰা আপুনি পাছৱৰ্ডটা ক্ৰিয়েট কৰিব পাৰে। আৰু লগতে আপুনি দুটা এটা নম্বৰ দি দিব, মানে আপোনাৰ 1, 2, 3, 4 তেনেকৈ আপুনি অলপ নম্বৰ দি তেনেকৈ পাছৱৰ্ডটো ক্ৰিয়েট কৰিলেহে আপোনাৰ ইয়াত পাছৱৰ্ডটো ল'ব। যদি ধৰি লওক আপুনি আপোনাৰ নামটো দিলে তাৰপৰা 1, 2, 3, 4 দিলে, তেনেকৈ আপোনাৰ পাছৱৰ্ডটো ইয়াত নলয়। গতিকে @ লগাব, লগতে আপুনি স্পেচিয়েল কেৰেক্টাৰ, মই আপোনাক যিহেতু ক'লোঁ @, তাৰপৰা আপুনি আপোনাৰ যিটো নাম দিব, নামৰ পিছত আপুনি 2, 3, 4 কিবা আপুনি সংখ্যা এটা লগাই দিব। তারপর আপনি রেজিস্টার অপশনটো ক্লিক করে দিব। রেজিস্টার অপশনটো ক্লিক করে দিয়ার লগে লগে আপনার একটা নম্বর পাব। সেই নম্বরট আপনি যেটা তলত লিখা থাকবে আপনার স্টেটাস চেক বলে বা আপনার ড্যাশবোর্ড বলে লিখা থাকবে, আপনি সেই অপশনটো ক্লিক করে দিব। ক্লিক করে দিয়ার লগে লগে আপনার কি হবো, আপনার যেটা অ্যাপ্লিকেশনের স্টেটাস আছে সেই স্টেটাসট আপনি ওলাই যাব। তাত গিয়ে আপনি চেক করব পাব, যেটা আপনার অ্যাপ্লিকেশনের যোনটো স্টেটাস সেটা কমপ্লিট হয়ে যাব, মানে আপনার অ্যাপ্লিকেশনখন যেটা আপনার অ্যাকসেপ্ট হবো। তারপর আপনার বাকিখিনি অপশন ওলাব, আর বাকিখিনি অপশন ওলার পিছন আপনি অ্যাপ্লাই করব। গতিকে আপনি প্রথমে রেজিস্টার করব লাগিব, তারপরে আপনি এপ্লাই করব পাৰিব। গতিকে আপনি রেজিস্টার করে লোক এটা প্রথমে, গতিকে মই এটা রেজিস্টার করে লম, তারপর আপনার মানে 2-3 দিনের ভিতর পিছত আকো দেখুৱাম যে আপনাদের কেনে কে ইয়াত এপ্লাই করব। গতিকে আপনাদের এই আঁচনিখনৰ কাৰণে এপ্লাই কৰিছেনি নিশ্চয় তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু মই এতিয়া এপ্লাই কৰিম, তাৰপৰা 2-3 দিনৰ পিছত আকৌ কেনেকৈ আপুনি এতিয়া ৰেজিষ্টাৰ কৰিম, তাৰপৰা 2-3 দিনৰ পিছত আপোনাক কেনেকৈ এপ্লাই কৰিব লাগে সেইটো বিষয়ে আপোনাক মই দেখুৱাই দিম। গতিকে আপোনালোকে অতি সহজে ৱেবছাইটটোত গৈ মেলি, যিটো মই ডেছক্ৰিপশ্যনত লিংক দি থোৱা আছে, তাত গৈ মেলি আপুনি যদি বিচাৰে আজি এপ্লাই কৰি থওক। কিন্তু আকৌ আপোনাক কৈছোঁ, এইটো সম্পূৰ্ণৰূপে ফ্ৰী নহয়, এইটো এটা ছাবচিডি দিব আপোনাক। যেনেকৈ আগত বহুতবিলাক আপোনাৰ যেনেকৈ ট্ৰেক্টৰৰ কাৰণে দিয়ে, কেতিয়াবা চৰকাৰে বহুত বহুত কিবা বস্তুৰ কাৰণে ছাবচিডি এটা দিয়ে, তেনেকৈ আপোনাক ছাবচিডি দিব। আপুনি সেই ছাবচিডিটো হিচাপত চৰকাৰক পইচা দিব লাগিব। গতিকে ছাবচিডিটো আপোনাক দিব, সেইটো আপুনি পইচা দিব নালাগে, বাকীখিনি আপুনি পইচা দিব লাগিব। গতিকে ইয়াৰ বিষয়ে সবিশেষ যদি আপুনি জানি ল'ব বিচাৰে তেতিয়াহ'লে ওচৰৰ APDCLত গৈ মেলি আপুনি সুধিবগৈ পাৰে, পোৰ্টেলত গৈ মেলি যে আমি কোনটো হিচাপত আমি পইচা দিব লাগিব, কিমান দামী বস্তু ল'লে কিমানটো ৰেহাই পাম। গতিকে আপুনি সেইটো সুধি লওক, নহ'বা আপুনি যদি ইয়াত অনলাইন ৰেজিষ্টাৰ কৰিলে আপুনি যদি একো ক'ব নোৱাৰে পিছত আপোনাৰ প্ৰব্লেম হ'ব। সেইকাৰণে আপুনি আকৌ কৈ দিছোঁ, এইটো ফ্ৰী নহয়, এটা ছাবচিডি আপোনাক দিয়া হ'ব। যদি আপোনাৰ ভিডিঅ'ত ভাল লাগে ভিডিঅ'ত লাইক কৰিব, চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ
নাপাহৰিব লগ পাম নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ লগতে আপোনাক আৰু এটা কথা কৈ দিছোঁ যে আপুনি যদি আপোনাৰ আধাৰ কাৰ্ডটোৰ লগত আপোনাৰ যিটো ৰেচন কাৰ্ড আছে লিংক কৰোৱা নাই সেই তাৰ ভিডিঅ' মই ডেছক্ৰিপশ্যনত দি থোৱা আছে যথেষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' সেই ভিডিঅ'টো চাব